পাইছে আচ্ছা মানে মই কবলৈ কি বিচাৰিছো যে এই নিৰ্বাচন মনোৰঞ্জন নহয় এই নিৰ্বাচন দুটা দলৰ ভিতৰত বা দুজন ব্যক্তিৰ ভিতৰত এটা ব্যক্তিগত যুদ্ধ নহয় নিৰ্বাচন হৈছে আমাৰ লোকতন্ত্ৰৰ এটা গুৰুত্বপূৰ্ণ স্তম্ভ আৰু ৰাইজে এই নিৰ্বাচন এই সাধাৰণ নিৰ্বাচন জৰিয়তে বিচাৰ কৰিব লাগিব যে আমাক লোকতন্ত্ৰ লাগে নে ৰাজতন্ত্ৰ লাগে ৰাজতন্ত্ৰত এটা ৰজা থাকে ৰজা নিজৰ মহলত থাকে ৰজাৰ লগত কিছু মন্ত্ৰী থাকে এই মহলৰ ভিতৰতে তেওঁলোকে গোটেইবোৰ নীতি নিয়ম তাতে তেওঁলোকে সিদ্ধান্ত লয় আৰু ৰাইজক মানিব লাগে আৰু যদি ৰাইজে নামানে তেতিয়া ৰাইজক জেললৈ পঠাই দিয়ে এতিয়া এইখিনি কথা পাতোঁতে মোকে অনুভৱ হৈছে যে মই অসমৰ কথা পাতিছোঁ আপোনাক লাগিছে নে নাই লগা মই নাজানো মোকে লাগিছে যে মই অসমৰ কথা পাতিছোঁ যে আমাৰ অসমৰ ৰাইজে কা নামানে কিন্তু কা বিৰুদ্ধে মাত মাতিলে ক'ৰবাত পুলিচে ছেকশ্যন 144 লগাই দিছে বা ক'ৰবাত তেওঁলোকৰ জেললৈ পঠাই দিছে বা ব্লেকমেইল কৰিছে কিন্তু কা মাত্ৰ এটা উদাহৰণ ৰাজতন্ত্ৰ যে লাহে লাহে আমি ৰাজতন্ত্ৰৰ ফালে গৈ আছোঁ ডিক্টেটৰশ্বিপ ফালে গৈ আছোঁ সেইটো বেছি গুৰুত্বপূৰ্ণ আৰু লোকতন্ত্ৰ হ'ল য'ত ৰাইজে নিজৰ উন্নয়ন নিজৰ প্ৰগতি নিজৰ সপোন নিজৰ সমস্যা কেনেদৰে নিজৰ ইচ্ছামতে সমাধান হোৱাটো বিচাৰে তাত তেওঁলোকে সেই মনৰ কথাবোৰ প্ৰকাশ কৰে আৰু ৰাইজৰ নিৰ্ধাৰিত কৰা চৰকাৰ ৰাইজৰ অনুসৰি কাম কৰে আৰু সেইকাৰণে আমি কম আমি পাব্লিক ছাৰ্ভেণ্ট মানে ৰাইজৰ সেৱক সেইটোৱে ডিফাৰেন্স লোকতন্ত্ৰত আমি হ'লোঁ নিৰ্বাচিত মানুহবোৰ হ'লে ৰাইজৰ সেৱক আৰু ৰাজতন্ত্ৰত যে আজি বৰ্তমান পৰিৱেশ দেখিছোঁ তাত তাত যিসকল ক্ষমতাৰ গাদীত বহি আছে তেওঁলোকে ৰাইজৰ সেৱক নহয় তেওঁলোকে হ'ল ৰাইজৰ ৰজা এতিয়া সেইকাৰণে এই নিৰ্বাচনত বিশেষকৈ আমাৰ অসমৰ ক্ষেত্ৰত মানুহে সিদ্ধান্ত ল'ব লাগিব এজন সেৱকক বিচাৰে না এজন ৰজাক বিচাৰে আৰু সেইকাৰণে আজি লোকতন্ত্ৰ যদি আমি বাস্তৱিকভাৱে যদি আমি নিৰ্বাচন আমি আজি নিৰ্বাচনৰ ভিতৰত আমি ৰাইজৰ কথাবোৰ শুনিব লাগে ৰাইজৰ কথা শুনিবলৈ বুজিবলৈ যত্ন কৰিব লাগে কিন্তু আজি আমাৰ প্ৰথম পৰ্যায়ৰ নিৰ্বাচন লোকে প্ৰায় 15-16 দিন আছে এতিয়ালৈকে আমি বাস্তৱিক আমাৰ উজনি অসমৰ মূল মূল কি সমস্যা আমি বিভিন্ন মঞ্চত আমি শুনাই পোৱা নাই আন্তঃগাঁথনি ক্ষেত্ৰত উজনি অসমে কি বিচাৰে উজনি অসমৰ ছাত্ৰ সমাজে আজি নিজৰ শিক্ষা অনুষ্ঠানৰ লগত কিমান সন্তুষ্ট কেন্দ্ৰীয় শিক্ষা পলিচি লৈ তেওঁলোক নেশ্যনেল এডুকেশ্যন পলিচি লৈ তেওঁলোকে কিমান তেওঁলোকে সন্তুষ্ট নীট পৰীক্ষা লৈ তেওঁলোকৰ কি অসুবিধা বা সুবিধা একেৰাহে উজনি অসমৰ গাঁৱৰ ৰাস্তা আজি ডাঙৰ ডাঙৰ ডাম্পৰ চলি যোৱাৰ পিছত যি ডাম্পৰ পাথৰ শিল বালি আছে গাঁও আমাৰ উজনি অসমৰ গাঁৱৰ ৰাস্তাৰ কি সমস্যা কি অভাৱ মাজুলীত আজি পৰ্যটকসকলৰ সংখ্যা বৃদ্ধি পাইছে মাজুলী মাজুলী হৈ থাকিব নে মাজুলী চিমলাৰ দৰে একদম মানে ছুটীত একদম আপোনালোকে নুসুমোৱা এনেকুৱা এটা পৰিৱেশ হ'ব এইখিনি বিষয় কোনোৱে আলোচনা কৰা নাই বাগানৰ ভিতৰত যে আজি বাগানবোৰ এটা চিণ্ডিকেট জৰিয়তে কিনা গৈছে বিজেপিৰ চৰকাৰৰ কিছু মন্ত্ৰীসকলৰ ঘনিষ্ঠ কেন্দ্ৰীয় চৰকাৰৰ কিছু শক্তিশালী মন্ত্ৰী ঘনিষ্ঠ আজি বাগান কিনিছে বাগান চলোৱা উদ্দেশ্য নহয় বাগান বন্ধ কৰি শ্ৰমিকসকলক বাগানৰ পৰা ঠেলি দি সেই বাগানটো এটা বেলেগ উদ্যোগলৈ পৰিণত কৰি নিজৰ ব্যক্তিগত স্বাৰ্থ লৈ আজি তেওঁলোকৰ এটা উদ্দেশ্য আছে এই বাগানৰ সম্পৰ্কত যে কেলেংকাৰী যি মই ভাবোঁ SBI যে ইলেক্ট'ৰেল বণ্ডৰ চৰ্চা সকলে কৰি আছে
তাতকৈ আৰু ডাঙৰ আৰু তাৰ মাজত আপুনি এটা ৰাজনৈতিক ব্যক্তি উল্লেখ কৰিলে এটো আমি পিছত কম কিন্তু আপোনাৰ বিষয়টো এটা সামাজিক বিষয় এটা সামাজিক সমস্যা আৰু এই ক্ষেত্ৰত ময়ো আমাৰ ইউনিভাৰ্সিটি ষ্টুডেণ্টছৰ লগত যেতিয়া পাতোঁ যেতিয়া মহিলা সাংবাদিকসকলৰ লগত আলোচনা কৰোঁ তেওঁলোকেও এইখিনি কথাবোৰ অভিযোগ দিয়ে আনকৈ গাঁৱৰ ভিতৰতো এইখিনি বহুত অভিযোগ মোৰ কাণত পৰিছে মই এটা এটাকৈ মই তিনিটা কথা ইয়াত ক'বলৈ বিচাৰোঁ গাঁৱৰ ভিতৰত আমাক ইতিমধ্যে আমাক অৱগত কৰা গৈছে কি গাঁৱৰ ভিতৰত আজি আমাৰ মদ খোৱাৰ পিছত বা বিভিন্ন ধৰণৰ যে মদৰ দোকান খুলিছে এতিয়া পুৰুষসকলে এতিয়া মদ খাই তেওঁলোকৰ ব্যৱহাৰ ঘৰৰ ভিতৰত আৰু বেয়া হৈ গৈছে আৰু বহুত ক্ষেত্ৰত গাঁৱৰ ভিতৰত আজি এটা বিবাহ বা এটা য'ত এটা ঘৰ এটা পৰিবাৰ আছিলে সেই ঘৰখন এতিয়া ভাঙি গৈছে পৰিবাৰটো ভাঙি গৈছে যিহেতু এজন পুৰুষে মদ খোৱাৰ পিছত ঘৰৰ ভিতৰত এনেকুৱা এটা পৰিৱেশ সৃষ্টি কৰে যে এজন নাৰীয়ে আৰু সহ্য কৰিব নোৱাৰে বা নিজৰ জীৱনৰ প্ৰাণৰ সুৰক্ষাৰ ক্ষেত্ৰত সেই ঘৰখন এৰিবলৈ বাধ্য হৈছে তো প্ৰথমতে আমাৰ গাঁৱৰ ভিতৰত এনেকুৱা যে পৰিৱেশ মদৰ দোকান ইমান যে বহলা এখন চৰকাৰে খুলি দিছে এইটো আমাক নিয়ন্ত্ৰণ কৰিব লাগিব দ্বিতীয় কথাটো হ'ল য'ত মই অভিযোগটো পাইছোঁ য'ত আমাৰ ইউনিভাৰ্চিটিৰ ল'ৰা ছোৱালী বা ছোৱালী ছাত্ৰীসকলে কৈছে যে তেওঁলোকে ৰাতি লাইব্ৰেৰীৰ পৰা 9টা বজাত নিজৰ হোষ্টেললৈ যাওঁতে অলপ ভয় কৰে তো ইয়াত লাইটিং আৰু চি চি টিভিত বহুত আমাৰ ইয়াত এটা আমাৰ ওপৰত জোৰ দিব লাগিব নগৰৰ ভিতৰতে হওক য'ত আমাৰ বাছ ষ্টপ ওচৰত বা যি ৰুটৰ পৰা আমি ঘৰলৈ যাওঁ অফিচৰ পৰা ঘৰলৈ যাওঁ আমাৰ ষ্ট্ৰীট লাইটিং আমি কিমান পোহৰ কিমান আন্ধাৰ এইটো আমাক চাব লাগিব আৰু তৃতীয়টো হ'ল যে আমাৰ ৰিছপঞ্চ আমাৰ আৰক্ষীৰ লগত আমাৰ সচেতন নাগৰিকসকল বা সেই অঞ্চলৰ স্থানীয় মানুহবোৰো আমি এটা চিটিজেন আৰু পুলিচৰ মাজত নাগৰিক আৰু আৰক্ষীৰ মাজত এনেকুৱা এটা কোৱাৰ্ডিনেশ্যন কৰিব লাগে য'ত য'তে আমি দেখোঁ যে কিবা এটা কাৰোবাৰ ওপৰত কোনোবা এজন নাৰী অসুৰক্ষিত নিজকে ভাবিছে তো স্থানীয়ভাৱে আমি হেল্পলাইন আছিষ্টেঞ্চ আমি কেনেকৈ দিব পাৰোঁ এনেকুৱাও আমি পৰিৱেশ আমি ভাবিছোঁ কিন্তু আটাইতকৈ গুৰুত্বপূৰ্ণ হৈছে সমাজৰ নাৰীৰ প্ৰতি চিন্তাটো সলনি কৰা যেতিয়ালৈকে আমি মাইণ্ডছেটটো চেঞ্জ কৰিব নোৱাৰোঁ এজন পুৰুষৰ মাইণ্ডছেট যদি আমি চেঞ্জ কৰিব নোৱাৰোঁ পুৰুষ মানে কি পুৰুষ মানে নাৰী নিৰ্যাতন কৰাটো নহয় পুৰুষ মানে নাৰীক সন্মান কৰা পুৰুষ মানে নাৰীক অপমান কৰা নহয় পুৰুষ মানে যে আমি সমাজক সকলোকে সমান চকুৰে সকলোকে আমি সুৰক্ষিত এটা পৰিৱেশ সৃষ্টি কৰা সেয়া হৈছে আমাৰ আদৰ্শ এটা পুৰুষ যিদৰে আজি মহিলাৰ চিন্তাধাৰা বা মহিলাৰ চেতনাত ফেমিনিজম এটা ডাঙৰ এটা আন্তঃৰাষ্ট্ৰীয় আন্দোলন হ'ল পুৰুষৰ মনটো সলনি হোৱা ক্ষেত্ৰত আধুনিকীকৰণৰ ফালে ঠেলি দিয়া আধুনিক মাইণ্ডছেটৰ কাৰণে আধুনিক চেতনালৈ লৈ যোৱাৰ কাৰণে মই ভাবোঁ এটা আন্তঃৰাষ্ট্ৰীয় ৰাষ্ট্ৰীয় আৰু স্থানীয় পৰ্যায়ত এটা মানসিক এটা ৰেভলিউশ্যন এটা আন্দোলন প্ৰয়োজন আছে আৰু আকৌ মই ইমান ভাল ভাল কথাখিনি কোৱাৰ পিছত আকৌ মই ৰাজনীতিৰ ফালে যাব নোৱাৰোঁ আপুনি কিয় এটা ৰাজনীতিৰ নামটো ল'লে মই নাজানো কিন্তু যিহেতু আপুনি ল'লে তাৰো মই দিব পাৰোঁ যে এতিয়া বিলকেছ বানো তাই তেওঁৰ ওপৰত গেংৰেপ কৰা গ'ল আৰু তাৰপিছত গুজৰাট চৰকাৰে যিসকল বলাৎকাৰী তেওঁলোকক ৰেহাই দিবলৈ এটা ষড়যন্ত্ৰ কৰিলে সেই দলত যদিও যি ব্যক্তি আপুনি নাম ক'লে নাৰী নিৰ্যাতনৰ ক্ষেত্ৰত আমাৰ দলৰ পৰা এৰি গ'ল সেইখন দলত সোমাব নালাগিছিল যিখন দলে বিলকেছ বানো বলৎকাৰীসকলক ৰেহাই দিলে আমাক দলক এৰিব পাৰে কিন্তু সেইখন দলত সোমাব নালাগে যিখন দলত ব্ৰিজভূষণ সিঙে মহিলা খেলুৱৈসকলক অপমানিত কৰিলে তো সেইকাৰণে তেওঁ নিজৰ স্থিতিটো নিজে দুৰ্বল কৰিছে নিজৰ ৰাজনৈতিক সিদ্ধান্তৰ জৰিয়তে